আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱত শোকাকুল পৰিৱেশ। বুকু ভঙা কান্দোনৰ ৰোলত কঁপিছে আঠখেলিয়াৰ আকাশ পতা। দেৰগাঁৱৰ বালিজানত পুৱা মৰ্মান্তিক দুৰ্ঘটনাৰ পিছত আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱৰ ঘৰলৈ অনা হ'ল নিহতসকলৰ নশ্বৰ দেহ। মৃতদেহ আহি পোৱাৰ লগে লগে সৃষ্টি হ'ল অবৰ্ণনীয় পৰিস্থিতিৰ। দেৰগাঁৱৰ বালিজানত সংঘটিত বাছ ট্ৰাকৰ মুখামুখি সংঘৰ্ষত মৃত্যু ঘটিছিল তিনিটি শিশুসহ বাৰজনৰ। থিতাতে মৃত্যু ঘটিছিল ট্ৰাকখনৰ চালক নূৰ আলম আৰু বাছখনৰ চালক মৃদুল বৰাৰ। এই শোকাবহ দুৰ্ঘটনাটোত প্ৰাণ হেৰুৱালে পিংকী শইকীয়া, 10 বছৰীয়া নিহাৰিকা শইকীয়া, শুভংকৰ শইকীয়া, দীপালী শইকীয়া আৰু অনিমা শইকীয়া নামৰ একেটা পৰিয়ালৰ 5 জন লোকে। আনহাতে দুৰ্ঘটনাটোত প্ৰাণ হেৰুৱালে এক দুৰ্ভগীয়া পিতৃকন্যাই, 48 বছৰীয়া নিতুল বৰা আৰু তেওঁৰ 7 বছৰীয়া কন্যা প্ৰিন্সিপিয়া বৰাৰ প্ৰাণ ল'লে এই অভিশপ্ত ঘটনাই। ইয়াৰ উপৰিও বুধবাৰৰ এই অভিশপ্ত দুৰ্ঘটনাটোত প্ৰাণ গ'ল সোমেশ্বৰ বৰা, ৰিংকী বৰা আৰু নৱজিৎ শইকীয়া নামৰ আন 3 জন লোকৰ। দুৰ্ঘটনাৰ পিছতেই প্ৰথমে বসা ভৰলুৱা গাঁৱলৈ অনা হয় নৱজিৎ শইকীয়া আৰু ৰিংকী বৰাৰ মৃতদেহ। লক্ষণীয়ভাৱে দুৰ্ঘটনাগ্ৰস্ত বাছখনত আছিল মুঠ 49 গৰাকী লোক। আটাইবোৰেই আছিল বসা ভৰলুৱা গাঁৱৰ সমীপৰ অঞ্চলৰ। এই দুৰ্ঘটনাটোত আহত হোৱা আন 33 গৰাকীক লগে লগে ভৰ্তি কৰোৱা হয় যোৰহাট চিকিৎসা মহাবিদ্যালয়ত। ডক্টৰ আছে, নিউৰোচাৰ্জন সকলো আছে, ইয়াতে তেওঁলোকে ট্ৰিটমেণ্ট দি আছে। ইফালে ট্ৰাক চালক নূৰ আলমৰ ঘৰ বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ বেহুলাপাৰাত। নূৰ আলমৰ মৃত্যুত অভয়াপুৰীটো বিৰাজ কৰিছে শোকৰ ছাঁ। এই দুৰ্ভাগ্যজনক ঘটনাৰ পিছত প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে সামাজিক মাধ্যমযোগে দুখ প্ৰকাশ কৰিছে। আহতসকলৰ চিকিৎসা সাহাৰ্যাৰ্থে 50,000কৈ টকা ক্ষতিপূৰণ আৰু নিহতসকলৰ পৰিয়াললৈ 2,00,000 টকাকৈ এককালীন অনুদান ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।